এনেকুৱা সতক পাই থকা জিয়া মাছ দেখিলে আপোনাৰ হয়তো লগে লগে ক্ৰয় কৰিবলৈ মন যাব। হয়তো আপোনাৰ কণমানি সন্তানকো এনেকুৱা এটা লোকেল মাছ খোৱাবলৈ পালে আপুনিও সন্তুষ্টি পাব। কিন্তু কিমান নিৰ্ভেজাল লোকেল মাছ! লোকেল মাছৰ নামত আচলতে আপুনি খাইছে কি? মাছৰ ওজন বৃদ্ধি কৰিবলৈ কি কৰে মীন পালকে? কেমেৰাত বন্দী ভয়ংকৰ দৃশ্য। পুখুৰীত এইদৰে ছটিওৱা হৈছে ৰাসায়নিক সাৰ, কিন্তু এই সাৰ আপোনাৰ মোৰ স্বাস্থ্যৰ বাবে ভয়ংকৰ ক্ষতিকাৰক। প্ৰয়োজনতকৈ অধিক মাত্ৰাত সাৰ ছটিয়াই মাছৰ ওজন বৃদ্ধি কৰিবলৈ এইদৰেই অপচেষ্টা চলায় বহু মীন পালকে। দৃশ্য এয়া নগাঁৱৰ জুৰিয়াৰ এক ভিতৰুৱা অঞ্চলৰ। ইউৰিয়া ছুপাৰ ফছফেটৰ উপৰি বিষাক্ত ৰাসায়নিক সাৰ ব্যৱহাৰ কৰে বহু মীন পালকে। গ্ৰামাঞ্চলৰ বহু কৃষিজীৱী লোকে এতিয়া মৎস্য পালনৰ জৰিয়তে লাভ কৰিছে স্বাৱলম্বিতা। এয়া ভাল খবৰ, কিন্তু এনে ব্যৱসায়ৰ নামত অসৎ পন্থা অৱলম্বন কৰাটো কিমান যুক্তিসংগত? ফিচাৰীত যিবিলাক সাৰ মাৰে এইবিলাক মাছ খাই আমাৰ কিডনীবিলাক ডেমেজ হৈ থাকে, লিভাৰবিলাক নষ্ট হৈ থাকে। এইটোক ৰাসায়নিক সাৰ, ৰাসায়নিক খেতি ঠাই দিব লাগে, ফিচাৰীতো দিব নালাগে। ফিচাৰীত দিয়াৰ কাৰণে আমাৰ নানান ধৰণৰ বেমাৰ আজাৰ এতিয়া দেখা দি আছে। ফিচাৰীত সাৰ দিয়াটো বন্ধ হ'ব লাগে। চৰকাৰে এইটো মই আহ্বান জনাওঁ যে ফিচাৰীত কমচে কম সাৰ দিয়াটো বন্ধ হ'ব লাগে। ইউৰিয়া, পটাছ, ছুপাৰ আৰু কিছুমান লিকুইড জাতীয় পদাৰ্থ ব্যৱহাৰ কৰে, কাৰণ সেইটো খাই আমাৰ মানৱ জাতিৰ শৰীৰত অকল ক্ষতিকাৰকহে হৈছে। বজাৰত লোকেল মাছৰ চাহিদা বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি একাংশ অসাধু ব্যৱসায়ীয়ে এতিয়া এইদৰেই ৰাসায়নিক সাৰ ব্যৱহাৰ কৰি মাছৰ ওজন বৃদ্ধি কৰাৰ চেষ্টা চলাইছে। ইয়াৰ বিৰুদ্ধে তীব্ৰ প্ৰতিক্ৰিয়া সচেতন মহলৰ। অসম চৰকাৰক টানি অনুৰোধ জনাম, আমাৰ মৎস্য পালনসকলক তেওঁলোকে জৈৱিক সাৰ প্ৰয়োগ কৰাৰ কাৰণে তেওঁলোকক উৎসাহ দিব লাগে আৰু কীটনাশক মানে ৰাসায়নিক সাৰ প্ৰয়োগ কৰাটো লাহে লাহে বন্ধ কৰিব লাগে। কিন্তু ইমানৰ পাছতো কোনো কাণসাৰ নাই ৰাজ্যৰ মীন বিভাগৰ। নিজৰ খেয়াল খুচি মতেই পুখুৰীত একাংশ মীন পালকে এইদৰেই বিষাক্ত ৰাসায়নিক সাৰ ব্যৱহাৰ কৰি জনজীৱনৰ স্বাস্থ্যক লৈ কৰিছে ধেমালি। জুৰিয়াৰ পৰা আবু আনচাৰী, নিউজ লাইভ।